Hey guys, good afternoon and welcome back to my YouTube channel again. So মানে কি হল মোৰ ভিডিও দিয়া নাছিলো কাৰণ মোৰ মাইক নাছিলে আৰু মোবাইল নাছিলে মোবাইলটো লোৱা হল যেহেতু মাইকটো নাছিলে মাইকটো ফ্লিপকাৰ্টত অৰ্ডাৰ দি থৈছিলো যেহেতু আজি আহি পালেহি আৰু তাকে আপোনালোকক আনবক্সিং কৰি দেখাও বুলি ভাবিছো ভিডিওটো লাষ্টলৈকে চাই থাকক আৰু দেখাই আছো এস আহি গল এটো মিডিয়ামত আজি আহি পালেহি মই খুলি চাইছিলো বাৰু সো আৰু দেখাই দিও আপোনালোকক সব দেখাই আছো লাহে লাহে এন্ড সো গাইস এতিয়া পা আৰু প্ৰবলেম নাই মাইক আহি গল যেহেতু ইয়াত দিছিলে এইখন ইয়া জনম কুণ্ডলী কিখন আৰু ইয়াত এটো কি হয় নাজানো চিন্নে পাও দেই নাম সাম নাজানো কোমল কোমল আৰু এটো ये स्क्रू मिला है और ये एक मिला है माउंट ये हेलमेट पे लगाते हैं और मेन माल दो ये मीडिया मोड हीरो 9 है एंड बाकी सब साइड करो एटिया गोप्रो तो ये मोर गोप्रो मैं गोप्रो हीरो 9 बनाओ वीडियो और एटिया याक लगाबले याक एरुवाब লাগিব फार्स्ट कथा एटाके एरुवाई लगवा हबो तार पिছত याक এনেকে লগাব লাগিব এটো সাইডে ইয়াত লগালে এই ফিটিং হৈ যাব হৈ গল এন্ড ঠিকই আছে গাইস মাল কাম কৰিছে এতিয়া হেলমেটত লগাই চাও तो गाइस फाइनली मीडियमत लगी गल देखिसे ने एटो और हेलमेटत लगी गल और मोर गोप्रो हीरो 9 और एटो हेलमेट एक्सिस और कि कम एकोए ना कबले देन और एटो प्राइस तो पड़िले मोर 11,465 আনবক্সিং তো কৰিবলৈ অলপ ঘৰৰ পৰা বাহিৰত আছিলোহি বাহিৰত মানে কি অলপ এনে আৰু পিছফালে সো গৰম উঠিছে হেতু সাইডে সো এটু সাইডে আহিলো এটু সাইডে অলপ ঠাণ্ডা নদী কিনাৰো আছে আৰু আমাৰ এইডখৰ ভিউ চাওক কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব প্লেসটো ফটো ফটো মাৰিব আহিব পাৰে বহুত ধুনিয়া প্লেস আছে আৰু এফালে আছে নদী আৰু ভিউ চাও গাইস আৰু আমাৰ ইয়াত থাকেও বুলি কয় লগ পাই আছো সিধা মোটো ব্লগত আৰু চিনি পাইছে নে গাইস মানুহজনক বহুত দিনৰ মূৰত দেখিছে চাগে কিবা এটা কবি নেকি নকওঁ পাছত কম সো গাইস এতিয়া বলে সিওলো বাইকখন লৈছো মাইকটো টেষ্ট কৰিছো এই যে ৰকক এন্ড গাইস সো ভয়েসটো কেনেকুৱা আহিছে কমেন্ট কৰি জনাব আৰু সৰ্দি হৈ আছে মানে কি অলপ দিগদাৰ হৈ আছে সো গাইস মাতখাৰ ঠিক আহিছে নে কমেন্ট কৰি জনাব আগতে বাৰ নাছিলে মোৰ মাইক যেহেতু হেতু কাৰণে প্ৰবলেম হৈছিলে দেন এতিয়া কমেন্ট কৰি জনাব আৰু ঘৰৰ পৰা অলপ দূৰ আহিলো মাইকটো টেষ্ট কৰিবলৈ কাৰণ মানে চিঞৰ চলে আহিলো হেতু কাৰণে অলপ দৌৰাই চাও কেনেকুৱা আহে মাতখাৰ
এণ্ড গাইজ ভিডিঅ'টো ইমানটোৱে আছিলে ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু কি ক'ম কমেণ্ট এটা দি দিব দেই আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আজিলৈ বাই বাই লাভ ইউ অল